আজি বিশ্ব গড় দিবস। গড় সংরক্ষণৰ সজাগতা সৃষ্টিৰ বাবে 2010 চনৰ পৰা 22 ছেপ্টেম্বৰ দিনটো বিশ্ব গড় দিবস হিচাপে পালন কৰি অহা হৈছে। উল্লেখযোগ্য যে গড় সংরক্ষণৰ ক্ষেত্ৰত অসমে বহন কৰি আহিছে এক গৌৰৱ উজ্জ্বল ইতিহাস, য'ত ব্ৰিটিছ শাসনৰ দিনতেই কাজিৰঙাত গড়ৰ অস্তিত্বৰ প্ৰমাণ লাভ কৰাৰ পৰা বৰ্তমানলৈকে গড়ৰ সংখ্যা বৃদ্ধিয়ে বিশ্ব দৰবাৰত অসমে লাভ কৰিবলৈ সক্ষম হৈছে সুকীয়া পৰিচয়। সমান্তৰালভাৱে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া গ্ৰামাঞ্চলৰ লোকসকল গড় সংৰক্ষণৰ সফলতাৰ অন্যতম অংশীদাৰ। এই ক্ষেত্ৰত কাজিৰঙাৰ স্থানীয় লোকৰ মতে কাজিৰঙাত গড়ৰ সুৰক্ষাৰ ক্ষেত্ৰত সদা সচেষ্ট কাজিৰঙাবাসী। এশিঙীয়া গড়ৰ বাবে বিশ্বত স্বীকৃতি লাভ কৰা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ লগতে পৰ্যটনৰ দিশতো আগবাঢ়ি যোৱাৰ সুবিধা লাভ কৰিছে কাজিৰঙাবাসীয়ে। খুব ভাল লাগিছে, যিহেতু নেকি আমি কাজিৰঙাৰ তেনে দাঁতিকাষৰীয়া বাসিন্দা, জন্মৰ পৰাই ইয়াতে আছোঁ আৰু গড়ৰ লগত সহবাস কৰি থকাৰ দৰে আমাৰ হৈছে। যিহেতু নেকি ৰাষ্ট্ৰীয় উদ্যানখনৰ কাষতে যিহেতু আমাৰ ঘৰ, যেতিয়া আমি গড়ৰ লগত বাৰীলৈকে ঘৰ আহে আমাৰ, কোনো অনিষ্ট নকৰে বা আমি হ'লেও কৰা নাই। আৰু গড় দিৱসটো ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত যিহেতু কৰা হৈছে আৰু আমি খুব আনন্দিত হৈছোঁ, অসমবাসীৰ লগতে আমি স্থানীয় কাজিৰঙাবাসীৰ ৰাইজ হিচাপে খুব উৎফুল্লিত হৈছোঁ। আৰু প্ৰতিগৰাকী ব্যক্তিয়েই, কাজিৰঙাৰ প্ৰতিজন ব্যক্তিয়েই খুব সচেতন, গড় বুলিয়ে নহয় প্ৰতিটো জন্তুৰ প্ৰতি সচেতন হৈ থাকে আৰু তেওঁলোকক সুৰক্ষা দি ৰাখে। নিশ্চয়কৈ আছে, যিহেতু নেকি গড়ে আৰু মানুহে সহবাস কৰি থাকে। যদিহে স্থানীয় লোকৰ অৰিহণা নাথাকিলেহেঁতেন তেনেহ'লে গড়সমূহ চাগে নিৰাপদ হৈ নাথাকিলেহেঁতেন। অকল বনৰক্ষীসকলৰ অৰিহণাই যে ইয়াত আছে তেনে নহয়, স্থানীয় বাসিন্দাসকলৰো ইয়াত যথেষ্টখিনি অৰিহণা আছে আৰু গড় যিহেতু খুব বৃদ্ধিয়ে পাইছে, 2004 চনৰ অতিক্ৰম কৰিছে এতিয়া। আমাৰ অনুভৱটো খুবেই ভাল, কাৰণ গড়টোৰ কাৰণে আমি বিশ্বত চিনাকি দিব পাৰিছোঁ আৰু বিশ্বৰ মানচিত্ৰত গড়টোৰ কাৰণে আমাৰ কাজিৰঙাই অকণ ঠাই দখল কৰি বিশ্বৰ মানচিত্ৰত কাজিৰঙাৰ যে ঐতিহ্য ঠাই, এই কথাটো প্ৰকাশ কৰিব পাৰিছে, তাত আমি অতি গৌৰৱান্বিত। আৰু এই কাজিৰঙাৰ গড়টোৱে বিশ্বত যেনেধৰণে চিনাকি দিছে, তেনেধৰণে আমাৰ কাজিৰঙাৰ যিসকল শিপিনী আছে, কাজিৰঙাৰ যিসকল কৰ্মী আছে, যিসকল সাংস্কৃতিক আছে, সেইসকলে বিশ্বত তেনেধৰণে গড়ৰ সমানে চিনাকি দিব পাৰিছে কাজিৰঙা যে ঐতিহ্য ঠাই। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।